হেই দোস্ত, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল এন কে নাছিৰ। আজি আছোঁ মই যোৰহাট জিলাৰ অন্তৰ্গত মৰিয়নি নামৰ এখন ঠাইত, য'ত নেকি মই থিয় হৈ কথা পাতি আছোঁ। এইখিনি হৈছে মৰিয়নি ঠাইখন। যোৰহাটৰ পৰা মৰিয়নিৰ ডিষ্টেঞ্চ প্ৰায় 17 কিলোমিটাৰ হয়, আৰু আমাৰ খাৰুপেটীয়াৰ পৰা মৰিয়নিৰ ডিষ্টেঞ্চ প্ৰায় 270 কিলোমিটাৰ হয়, আৰু আমাৰ খাৰুপেটীয়াৰ পৰা মৰিয়নি পাওঁতে প্ৰায় 7 ঘণ্টামান লাগে। আৰু আপোনালোকে দেখিবলৈ পাইছে এইটো পকা ৰাস্তা, পকা ৰাস্তাৰ লগতে ৰেল লাইন আছে, ফেলে অলপ পিছত ৰেল আহিব আৰু চিধা গ'লে নাগালেণ্ড পাব। আপোনালোকে চাই থাকক, আৰু আপোনালোকে দেখাই আছোঁ এইয়া ৰেল আহিব। এতিয়া আমি মৰিয়নিৰ পৰা খাৰুপেটীয়ালৈ যাবলৈ আৰম্ভ কৰিলোঁ। এতিয়া সময় প্ৰায় 7:40 হৈছে, আৰু আমাৰ মৰিয়নিৰ পৰা খাৰুপেটীয়ালৈ যাওঁতে গোটেই প্ৰায় 7 ঘণ্টামান লাগিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকে ভিডিঅ'টো চাই থাকিব।
এইয়া আমাৰ লোকেল এৰিয়া পাই গলোঁ।